আৰু বৰ্তমান শুই আছোঁ আৰু আজি মানে আমি পিকনিকত যাম কেইজনমান লগৰ লগত বন্ধুৰ লগত আৰু এতিয়া মানে তাড়াতাড়ি উঠি পূৰা ৰেডি হৈ লওঁ পিকনিক যাবৰ কাৰণে আৰু পিকনিক বুলি মানে ৰাতিটো ভালকৈ মানে টোপনি অহা নাই আৰু এতিয়া পূৰা সোনকালে গা পা ধুই ৰেডি হৈ লওঁ ৰাতিপুৱা বাজিল চাৰিটা আৰু পূৰা গা ধুই ৰেডি হৈ লওঁ আৰু পৰা ডাইৰেক্ট একদম আমাৰ গাড়ীৰ ওচৰত লগ পাই আছোঁ আৰু আহি পালোঁ আমি এইখানে আমাৰ গাড়ী আৰু পূৰা যোগাৰ চোগাৰ কৰি আছে ৰেডি হৈ আছোঁ পূৰা গাড়ীৰ ভিতৰত পূৰা মানুহ ৰেডি হৈ আছে এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ব আৰু পুৰা গাড়ী ৰেডি হৈ আছে ভিতৰত পুৰা বস্তু চস্তু সৰোৱা আৰু হৈ গৈছে আৰু যাত্ৰা আৰম্ভ আৰু গুৱাহাটী পালে আৰু আহি আমি নাৰিকলি মন্দিৰ পালোঁ আৰু ইয়াতে এটাই সেৱা লৈ ল'লোঁ আৰু আমি পাই গ'লোঁ বৰ্তমান আমিনগাঁও আৰু আমি আমিনগাঁও পালোঁ আৰু আমিনগাঁও ইয়াত ধুনীয়াকৈ মানে আমি ব্ৰেকফাষ্ট কৰিলোঁ চবে আৰু বৰ্তমান আমি আমিনগাঁও পালোঁ আহি আৰু এতিয়া ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰি লওঁ কেনে লাগিছে আহি আমি এতিয়া চাওঁ কি পোৱা যায় পৰঠা আৰু বইল কণী দেখা পাইছোঁ আমি আৰু আমি আশা কৰিছোঁ ইয়াৰ পৰা কিবা খাই আমি যাত্ৰাটো আকৌ আৰম্ভ কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক আমাৰ গাড়ীখন হ'ল এইখন ব্ৰেকফাষ্টো কৰি লওঁ আৰু এইফালে গৰম গৰম পৰঠা আহি পৰঠা কেনে লাগিছে খাই কেনে মজা চ' গৰম গৰম পৰঠা আহিল খাই লওঁ শৰাইঘাট পাই গ'লোঁ আহি এইফালে তলত এয়া ব্ৰহ্মপুত্ৰ আমাৰ গাড়ী খাই আনি খান দজা নাই বেয়া দজা বান্ধি লৈ আহিছোঁ এয়া গাড়ী কোনে ঠিক কৰিছিলে মানুহটো দেখাই যাওঁ বুবি আছে বহি আছে এইটো গাড়ী ঠিক কৰা মানুহ বুবিম যোগাৰখিনি আছে ৱেলকাম টু টেঘেৰিয়া ৱাটাৰ ফলছ আৰু আমি পিকনিকৰ ঠাই পাই গ'লো টেঘেৰিয়া আৰু এইখন আছে গেট আছে এইখন গেটখন দি যাব লাগে জলেজ গোৱাৰ ইফালে আছে এইটো এইখন পাহাৰ আৰু এইটো ৰাস্তা দি এতিয়া আহি গেট আছে গেটখন দি আৰু টেঘেৰিয়াৰ পিকনিক প্লেচটো এনেকুৱাই আৰু এইফালে এইবিলাক খাই আছে এইফালে খাই আছে আৰু এয়াই আৰু পিকনিক প্লেচটো আৰু আগত আমি জাগা চিলেক্ট কৰিছোঁ তাৰ আগলৈকে য'ত খানা ৰান্ধা জাগালৈকে যাই আছোঁ আমি খৰি লৈ আছোঁ আৰু এবাৰ এইখিনি ঠাইতে খানা খাম এইখিনিতে বনাম খৰি লৈ যোগাৰ চোগাৰ চব লৈ আহিলোঁ গাড়ীৰ পৰা আৰু ইয়াতে আমি এইখিনিতে হ'ব আমাৰ এতিয়া খানাৰ পৰা ৰেডি হৈ আছে এইবিলাক পূৰা যা যোগাৰ কৰি আছে খানা কেনেকুৱা লাগিছে আহি কেনেকুৱা লাগিছে মজা লাগিছে জাগাটো কেনেকুৱা লাগিছে ধুনীয়া লাগিছে না আহি কেনে লাগিছে তোৰ আহি একো ভাল লগা নাই একেবাৰে বৰিং লাগিছে কিয় ভাল লগা নাই কাৰণ আমি যোনটো আশাৰে আহিছোঁ সেইটো আমি চাবলৈ দিলে পোৱা নাই আৰু একেবাৰে মানুহ নাই এইগিলা কি এইগিলা মানুহ নহয় যদি এইগিলা মানুহ দেখোন এইগিলা কি মানুহ নহয় যদি কি এইগিলা এই মানে তলত আছে পিকনিক খোৱা জেগা আৰু তাৰ পৰাই এতিয়া ওপৰত উঠি আছোঁ ওপৰত আৰু তাৰমানে ডাঙৰ এটা এটা হেৰি আছে আমি
আগৰ লৈকে যাম টেগেৰিয়া ওয়াটারফল এটুৱে এটা কোনে দেখা দেখা পাই গলো আৰু ইয়াত খুব ফটো উঠিলো আমি এটা ওয়াটারফলটো দেখাইছো এটু মোৰ পেন চেন ভিজি গেল পেন চেন আৰু আৰু পেন মোৰ ভিজি দিফালে ইয়াত ওপৰত যাওঁ এবাৰ ওপৰলৈকে যাওঁ আমি খুব মানে ফটো উঠাত ব্যস্ত হৈ আছোঁ এইফালে ফটো উঠা ওপৰত উঠি দিয়া আছে আৰু মানে এইখিনিয়ে ঠাই আৰু মেইন ঠাই এইখিনিয়ে আৰু ফটো উঠি আছো তাৰপৰা ওপৰত যাম বহুত ফটো উঠিছো মানে ওপৰত যাবা এই ওপৰত যাবা গ'ল এই আগত যাম আগত আমাৰ মাংস মাংসটো বনাই আছে মাংস হ'লে প্ৰায় হাঁহৰ মাংস পুৰা দেখি লোভ লাগিছে পুৰা ৰঙা হৈ গৈছে ৰান্ধনি কোন তই নেকি অঁ বেলেগে বনিছে ৰান্ধনিকো পাইছে তই আৰু খানা আমাৰ প্ৰায় হৈ গ'ল মাংস বনোৱা পুৰা ৰেডি হৈ গ'ল আৰু ইফালে পুৰা আমাৰ খানা হৈ গ'ল নেকি খোজ হৈ গ'ল এই মাংস হ'ল নেকি হ'ল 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 মাংস হৈ গ'ল বনোৱা আৰু এতিয়া খাব বাকী আছে খাম আৰু ব্ৰইলাৰ লাগে দেখোন তই মুৰ্গী খাবি কি খাইছে কি কেনে হৈছে বঢ়িয়া হৈছে হা খাই ভাল পাইছোঁ অঁ অলপ মাংসটো ঢিলা হৈছে অঁ টেষ্টটো ভাল হৈছে মাংসটো এইটো মাংস এক কামৰ মই খালোঁ আৰু অলপ আছে বাৰু এইখিনি মই লাহে লাহে খাই দিম আমাৰ খানাটো ৰেডি পুৰা আমাৰ আৰু আমাৰ খানাটো ৰেডি খাব লাগে চব বহি লৈছে এইফালে আমাৰ খানাত কি কি আছে দেখুৱাই আছোঁ ভাত বেঙেনা পোৰা আৰু এইটো চালাদ আৰু জলকীয়া টেঙা এইটো মুৰ্গী মাংস আৰু এইটো হাঁহৰ মাংস আমাৰ সকলোকেইটা ৰেডি হৈছে খানা কানে হৈছে খানা খানা মহিলা একদম মাংস দিবেন দা
গিলাস এটা দিয়ে গিলাস দিয়া নাই গিলাস এটা নিয়ে দিয়ে এই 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 মজা হয়েছে হাঁড়ার মাংস বহু ধুনিয়া হয়েছে বহু ধুনিয়া আছে আর আমার খানা খাওয়া হয়ে গেল সবরে আর দেরিকে দেরিকে হয়েছে আমার খানা তো আজি কেটামা খুশি খানা খাবা খানা তো আমার খাওয়াতে সাড়ে তিনটা বাজিলে খানা খাওয়াতে আমার সাড়ে তিনটা বাজিল বহু দেরি হয়েছে না দেরিকে আহি পাইছো আমি আমি আহতে বারোটায় বাজিল বারোটাত পাইছো আহি আর আমি আহতে বারোটাত পাইছো আর বারোটাত পাইছো তিনটাত খাওয়া হয়েছে সাড়ে তিনটা তো খাওয়া হল আমার আমি অল্প দেরিকে যাম আর অল্প ঘুরি ফুরি আমি পাঁচটা মানত ইয়ারপে রওনা হম তো আহি কেনে লাগিল পিকনিক আহি কেনে লাগিল পিকনিক আহিল বেয়া লাগা নাই ভালে লাগিল ঠাইটো কেনেকুৱা ঠাইটো বেয়া নহয় গোটেই ভালে এদিন এদিনীয়াকে আহিছে কাৰণে ভাল আৰু অঁ এদিনীয়া কাৰণে ভাল আৰু নেক্সট টাইম এদিন আগা নুৰি আৰু নেক্সট টাইম ক'ব নোৱাৰোঁ কিন্তু আপোনালোকে আহিব নেক্সট টাইম এভাৰ নুৰি আৰু নেকি পাৰি পাৰি তো আমার পিকনিকটো হে এটা মানে ঘর যাও আমি বহুত মানে এনজয় করলো ভাল লাগিল আহি তো কেন আহি কেন কেন লাগিল দুনিয়া নেক্সট লেভেল দুনিয়া লাগিল ভাল লাগিল তো ভিডিওটো এখানে আছে যদি স্যার ভাল লাগিলে লাইক করব কমেন্ট করব আর চ্যানেলটো কি করব লাগিব সাবস্ক্রাইব করে দিব করে এবাই ফেলা করে দিব ফেলা করে সাবস্ক্রাইব করে দিব আর যদি ভাল লাগে